চ' সেই মিউজিকটো শুনা ল'লে কিন্তু মই একদম একদম সেই চৰিত্ৰটো হৈ যাওঁ কিন্তু বৰ ডাৰ্ক মিউজিক এটা আছিলে আৰু আৰু প্ৰত্যেকজনৰ কাৰণে সেইটোৱেই মিউজিক আছিলে আমাক সেইটো শুনাই চকু বন কৰাই পেলাই থৈ দিয়ে বহুত দেৰি তাৰপিছতে আৰু আমি তেনেকুৱা বহুত ৱৰ্কশ্বপ পাৰ কৰিছোঁ মানে য'ত

কিবা এটা বেলেগ এটা ষ্টৰি এটা আমি দেখিবলৈ পাম যেনেকুৱা মোৰ ফিল হৈছিল থ্ৰিলাৰটো দেখাৰ লগে লগে ময়ো তেনেকৈ ভাবোঁ আচলতে মানে ছবিখন ব্যতিক্ৰম হয় কাৰণে মই ব্যতিক্ৰম দুটা কাৰণক কৈছোঁ কাৰণে মই জীৱনত এনেকুৱা এটা চৰিত্ৰ কেতিয়াও কৰা নাছিলোঁ মোৰ কাৰণেও এটা চেলেঞ্জ বুলি মই নকওঁ কিন্তু চৰিত্ৰটো ব্যতিক্ৰম আৰু এনেকুৱা চৰিত্ৰ মই কেতিয়াবা কৰিম বুলি মই ভবা নাছিলোঁ আৰু ছবিখনো ব্যতিক্ৰম এইটো কাৰণে কাৰণে আপুনি ট্ৰেইলাৰটো ইতিমধ্যে চাইছে আৰু মই ভাবোঁ এনেকুৱা এখন ছবি আপুনি যেনেকৈ ক'লে অসমীয়া দৰ্শকে হয়তো এনেকুৱা এখন ছবি চোৱা নাই পাৰে যে আৰে এইটো কি হৈ আছে সেনেকুৱা কিছুমান ঘটনা আছে ছবিখনত তো সেইটো কাৰণে মই আচলতে বিৰাট এক্সাইটেড হৈ আছোঁ যে অসমীয়া দৰ্শকে এই ছবিখন চাই পেলাই কেনেকৈ ৰিয়েক্ট কৰিব নমস্কাৰ দৰ্শক আপোনালোকে চাই আছে এই দীপাংকৰৰ সৈতে মোৰ পডকাষ্ট শ্ব' এফ ৱাই ডি পডকাষ্ট দীপাংকৰ আৰু যিসকলে মোৰ এই শ্ব'টো মোৰ ইউটিউবত চাই আছে সকলোকে মই ৰিকুৱেষ্ট কৰি কৈছোঁ কাইণ্ডলি আপোনালোকে সকলোৱে শ্বেয়াৰ কৰে যেন আৰু ছাবস্ক্ৰাইব কৰি ৰাখে যেন মোৰ চেনেলটো আৰু যদি মোৰ এই ভিডিঅ'টো মোৰ ফেচবুক পেজত চাই আছে সকলোকে মই ৰিকুৱেষ্ট কৰিছোঁ শ্বেয়াৰ কৰক আৰু যিমান পাৰে সিমান মোক ফ'ল' কৰি ৰাখক যাতে আপোনালোকে মোৰ আপকামিং ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন পাই থাকে আৰু যদি মোক কোনোবাই এই ভিডিঅ'টো স্পটিফাইড আপোনালোকে শুনিব পাৰে যদি শুনিব বিচাৰে স্পটিফাইটো আপোনালোকে পাব মোৰ পডকাষ্ট এপিচডটো এতিয়া আজি মোৰ সৈতে আছে আমাৰ অসমৰ নৱপ্ৰজন্মৰ এজন উদীয়মান অভিনেতা নিৰুপম শইকীয়া নিৰুপম স্বাগতম জনাইছোঁ তোমাক থেংক ইউ নমস্কাৰ নিৰুপম আজি আহিলে প্ৰথম মোৰ মোৰ ফ্লেটলৈ মোৰ ষ্টুডিঅ'লৈ ভাল লাগিছে তোমাকো আগতে মই বহুত বাৰু বহুতবাৰ লগ পাইছোঁ শ্বুটিং লোকেশ্যনতো তেনেকৈ পাৰ্চনেলি মোৰ ঘৰত লগ পোৱা নাছিলোঁ টাইম আহিছে মোৰ ঘৰত হয় হয় তো কেনেকুৱা লাগিছে মোৰ ষ্টুডিঅ'টো সেই কেনেকুৱা লাগিছে মই আহি পেলাই তোমাক কৈছোঁ চাগে যে বিৰাট ধুনীয়া লাগিছে বুলি তুমি মোক সুধিছা ভাল লাগিছে নিজে কৰিছে তো ভাল লাগিছে মই এক্সোৱেলিও ভাল লাগিছে মই এনেও এইকেইটা কালাৰ খুব ভাল পাওঁ নহয় ব্লু এই হোৱাইট আছে মই বিৰাট ভাল পাওঁ কমফৰ্টেবল কালাৰ মানে মোৰ কাৰণে অ'কে আজি মই নিৰুপমক নিমন্ত্ৰণ কৰাৰ উদ্দেশ্যসমূহ এটাই নিৰুপমৰ এখন চলচ্চিত্ৰ আহি আছে অহা জুলাই মাহৰ ছাব্বিছ তাৰিখে অৰ্থাৎ দুহেজাৰ চৌব্বিছ চনৰ জুলাই মাহৰ ছাব্বিছ তাৰিখে এখন চলচ্চিত্ৰ আহিছে চলচ্চিত্ৰখনৰ নাম হৈছে পিখাচ পি সাঁজ নামটো শুনিলোঁ ভয় লগা অলপ কিবা হৰ ষ্টৰি এটা মনত ভাৱ এটা আহে আৰু অলপ আৰু মই সুধিম তোমাক পিখাচৰ বিষয়ে আৰু পোনপ্ৰথমে আমি এতিয়া ট্ৰেইলাৰটো মায়া পরমায়ার মহৎপন্থী কামনা আর শতারে হকীত একজন রাজকুমার মায়া গোলাপের গれの দুনিয়া হে হে মায়ারsoup হকাইতিয়া পার্টি এটা বোর মিস কৰিছিল অজস্র হৰি হ দি কৰিব হজে মায়াক গবত ৰাজকুমাৰ

¡Vare, vaina, jugo! ত' আমি ট্ৰেইলাৰটো চালোঁ কিবা এটা মানে বেলেগ দেৰি লাগিছে আৰু মানে মই সঁচা কথা কওঁ ট্ৰেইলাৰটো চাই পেলাই মোৰ এনেকুৱা লাগিছে যেন মানে অসমৰ ফিল্ম জগতত কিবা এটা নতুনত্ব আহি আছে কিবা এটা নতুন এটা কিবা এটা বেলেগ এটা ষ্ট'ৰী এটা আমি দেখিবলৈ পাম যে তেনেকুৱা মোৰ ফিল হৈছেগৈ ট্ৰেইলাৰটো দেখাৰ লগে লগে ময়ো তেনেকৈ ভাবোঁ আচলতে মানে ছবিখন ব্যতিক্ৰম হয় কাৰণে মই ব্যতিক্ৰম দুটা কাৰণক কৈছোঁ কাৰণে মই জীৱনৰ এনেকুৱা এটা চৰিত্ৰ কেতিয়াও কৰা নাছিলোঁ মোৰ কাৰণেও এটা চেলেঞ্জ বুলি মই নকওঁ কিন্তু চৰিত্ৰটো ব্যতিক্ৰম আৰু এনেকুৱা চৰিত্ৰ মই কেতিয়াবা কৰিম বুলি মই ভবা নাছিলোঁ আৰু ছবিখনো ব্যতিক্ৰম এইটো কাৰণে কাৰণে আপুনি ট্ৰেইলাৰটো ইতিমধ্যে চাইছে আৰু মই ভাবোঁ এনেকুৱা এখন ছবি আপুনি যেনেকৈ ক'লে অসমীয়া দৰ্শকে হয়তো এনেকুৱা এখন ছবি চোৱা নাই আৰু আমাৰ আচলতে দায়িত্ব নতুন নৱপ্ৰজন্মৰ এজন কৰ্মী হোৱা হিচাপে যে আমি এনেকুৱা এখন এনেকুৱাবোৰ ছবি বা এনেকুৱা জনৰ অফ ফিল্মছ আমি যাতে মানুহক দেখুৱাবলৈ পাৰোঁ আৰু সেইকাৰণে মোৰ ভাল লাগি আছে কাৰণে কিয় এটা বেলেগ ছাবজেক্ট লৈ বেলেগ এটা কাহিনী লৈ আমি ৰাইজৰ মাজলৈ আহিম আৰু আৰু সেইটোৱে মই ভাবোঁ আমাৰ চিনেমাখনৰ চবতচে ইম্পৰ্টেণ্ট বা গুৰুত্বপূৰ্ণ কথাটো ত' আশাবাদী যাতে ট্ৰেইলাৰ চাই আৰু ছবিখন চাই মানুহে ভাল পাওক আমি চেষ্টা সেইটোৱে কৰোঁ মানে যাতে ছবি গৃহলৈ আহি পেলাই মানুহে যাতে নতুন এক্টৰৰ লগত নতুন যাতে এটা কাহিনী চাবলৈ পায় মই আমাৰ চেষ্টাটো সেইটোৱেই অসমীয়া ফিল্ম মাহত এখন বা দুখন ৰিলিজ হৈ থাকে গমো নাপাওঁ কেতিয়াবা হয়তো দুই এখন চিনেমা চাব যাওঁ হয়তো আশা কৰা মতে নাপাওঁ ষ্টৰিও নাপাওঁ বা এক্টিঙো নাপাওঁ কেতিয়াবা মানে নিৰাশ হৈ উভতি আহিবলগীয়া ফালৰ পৰা হয় ডেফিনেটলি কেতিয়াবা কি হয় চিনেমাত দেখিলেও চাব মন নাযায় আৰু কিবা হয় এনেকুৱা মই এইখিনিতে কথা এটা সুধিছোঁ তোমালোকৰ যিটো নাম পিখাছ এজন সাধাৰণ মই যুৱক হিচাপে সাধাৰণ মই এজন মানে অডিয়েঞ্চ হিচাপে যেতিয়া মই সোধোঁ এই চিনেমাখন যদি মই হলত চাব যাওঁ অহা জুলাই মাহৰ ছাব্বিছ তাৰিখে চিনেমাখনত মই কি নতুনত্ব দেখিবলৈ পাওঁ অন্য অসমীয়া চিনেমাতকৈ মানে ছাবজেক্টটো বেলেগ হয় প্ৰথম কথা আৰু পিখাজ বুলি ক' মানে এতিয়া মই কেনেকৈ বুজাওঁ আমি নৰ্মেল এটা মানুহ আমি নৰ্মেল এজন মানুহ নৰ্মেল এজন ব্যক্তি আমাৰ মাজতো কিছুমান বস্তু থাকে নিগেটিভ শ্বেডত বা গ্ৰে শ্বেডত মানে হয়তো কিছুমান মানুহে নিজক সেই ৰূপত দেখিছেও কিছুমান মানুহে হয়তো দেখিবলৈ বাকী আছে কিছুমান হয়তো কেতিয়াও নেদেখেও তো পিখাজ আচলতে এটা নিগেটিভ বস্তু হয় যোনটো আমাৰ মাজতে আছে প্ৰত্যেকজন ব্যক্তিৰ মাজত পিখাজ এটা এটা আছে পিখাজ লুকাই আছে চিনেমাখনত আচলতে তেনেকৈ দেখুওৱা যায় মানে কি পৰিস্থিতি কি পৰিৱেশ হৈ পেলাই যে প্ৰত্যেকজন প্ৰত্যেকটো চৰিত্ৰই যে পিখাজৰ ৰূপ ল'বলগীয়া হয় সেইটো চিনেমাখনত দেখিবলৈ পাব মানুহে প্ৰথম কথা আৰু যিহেতে আজি গতানুগতিক জীৱনত যিমানবোৰ ঘটনা ঘটি আছে বা হেৰি হৈ আছে সেই ঘটনাবোৰক আমি কেনেকৈ ৰিয়েক্ট কৰোঁ চবৰে ৰিয়েকশ্যনবোৰ বেলেগ বেলেগ হয় কিতাপ বেয়া ঘটনা এটা ঘটিলে হয়তো মই ইমান বেছি ৰিয়েক্ট নকৰিব পাৰোঁ তুমি ইমান তুমি বেছি ৰিয়েক্ট কৰিব পাৰা কিন্তু কাহিনী হিচাপত যদি যাওঁ পিখাজ এতিয়া শুনিবলৈ বিৰাট এনেকুৱা লাগে যে ভূতৰ সৰৰ চিনেমা এখন হৈ চাগে কিন্তু ঠিক তেনেকুৱা নহয় আচলতে আৰু মানে আমি চিনেমাখনৰ বিষয়ে বেছি ক'ব নোৱাৰোঁ আৰু ক'বলৈ নিবিচাৰোঁ কাৰণে মই ভাবোঁ চিনেমা হলত গৈ পেলাই মানুহে এই ছবিখননো একচুৱেলি হয় কেনেকুৱা তেওঁলোকে নিজে অনুভৱ কৰাটো মানে মই মই বিচাৰোঁ সেইটো মই ক'ম ডেফিনেটলি মই ক'ম যে ছবিখন এনেকুৱা হয় তেনেকুৱা হয় তেনেকুৱা হয় কিন্তু মই ভাবোঁ চিনেমাখন যেতিয়া মানুহে চাব হয়তো তেওঁলোকে এটা বেলেগ বস্তু অনুভৱ কৰিব আৰু চিনেমা হল অলপ ডিষ্টাৰ্বিং হয় কিছুমান জেগাত অকণমান মানে মানুহৰ হয়তো এনেকুৱা লাগিব পাৰে যে আৰে এইটো কি হৈ আছে সেনেকুৱা কিছুমান ঘটনা আছে ছবিখনত তো সেইটো কাৰণে মই আচলতে বিৰাট এক্সাইটেড হৈ আছোঁ যে অসমীয়া দৰ্শকে এই ছবিখন চাই পেলাই কেনেকৈ ৰিয়েক্ট কৰিব সেইটো মই চাবলৈ বিৰাট এক্সাইটেড হৈ আছোঁ আৰু আমাক এনেও কৈ দিছে চিনেমাখনৰ বিষয়ে বেছি নক'বা তো সেইকাৰণে মই এনেও বেছি ক'বলৈ মোৰ বেছি নায়ো কাৰণ মই ভাবোঁ যে এই চিনেমাখন গৈ পেলাই মানুহে যেতিয়া ছবিগৃহত চাব তেওঁলোকে নিজেই গম পাব চিনেমাখন কি হয় বা কি হ'বলৈ গৈ আছে তেনেকুৱা টাইপৰ ষ্ট'ৰিটো মানে প্ৰেডিক্ট কৰিব নোৱাৰে ষ্ট'ৰিটো তুমি ষ্টৰিটো চাই থাকিলে মানে এনেকুৱা নহয় যে আচ্ছা এতিয়াতো এইটো হ'ব চাগে আমি কেতিয়াবা কৰোঁ ন যে আমি চিনেমা চালে কেনে কি হয় এতিয়া চাগেতো এইটোৱে হ'ব চাগে এনেকুৱাই হ'ব চাগে এনেকুৱা হ'ব এনেকুৱা কিন্তু এইখন চিনেমাত তুমি একো প্ৰেডিক্ট কৰিব নোৱাৰা একো প্ৰেডিক্ট কৰিব নোৱাৰা সেইটো মই গেৰাণ্টি দি কৈছোঁ তো সেইটোৱে আমাৰ মই ভাবোঁ ইউ এছ পি চেলিং পইণ্ট যেনেকৈ আমি এখন হলিউড ফিল্ম বা বলিউড ফিল্ম চাব গ'লে চব ফিল্ম কথা নকওঁ মই কিছুমান ফিল্ম ইমান ধুনীয়াকৈ ডাইৰেকশ্যন কৰে বা ইমান ধুনীয়াকৈ ষ্টৰি বনাই মানে প্ৰেডিক কৰিব নোৱাৰে যে নেক্সট চিনটোত কি হ'ব বা নেক্সট ষ্টৰিটো নেক্সট ষ্টৰিটো কি ৰূপ ল'ব সেইটো আমি ভাবিবই নোৱাৰোঁ কিন্তু আমি নাভাবাকৈ কিছুমান বস্তু আহি দেখা পাওঁ মানে বিকাশতো মানে তেনেকুৱা ধৰণৰ হাণ্ড্ৰেড পাৰ্চেণ্ট হাণ্ড্ৰেড পাৰ্চেণ্ট বুলি ন মানে মোৰ যোনটো চৰিত্ৰ মই চৰিত্ৰৰ বিষয়ে অলপমান কৈ দিছোঁ বাৰু মই আচলতে ৰিচ স্পইল ব্ৰেড বুলি ইংৰাজী দেখাৰ শব্দ আছে ধনীঘৰৰ বৰবাদ ল'ৰা বুলি অসমীয়াত যদি বৰ্ণনা কৰি কওঁ তো মোৰ চৰিত্ৰটো তেনেকুৱা কিন্তু এনেকুৱা নহয় যে মই মানে চৰিত্ৰটো অন্তৰৰ পৰা বেয়া বা এনেকুৱা কিবা আছে কিছুমান অপচেচন থাকে মানুহৰ কিছুমান বস্তু লৈ পেলাই আমি হয়তো তুমি আজি মই এতিয়া পাৰফিউম পাৰ্ফিউম লৈ পেলাই মই বিৰাট অপচেষ্ট মই পাৰফিউম মানে ভাল ভাল পাৰফিউম শুনি ভাল পাওঁ তোমাৰ হয়তো কিবা এটা বেলেগ অপচেশ্যন থাকিব পাৰে তো সব মানুহৰ বেলেগ বেলেগ এটা অপচেশ্যন থাকে তো মোৰ চৰিত্ৰটো কিবা এটা বস্তুলৈ অপচেষ্ট হৈ যায় তো সেই অপচেশ্যনটো তাৰ বহুত গ্ৰ' কৰে সময়ৰ লগত আৰু প্ৰত্যেকটো চৰিত্ৰ আচলতে আজি জেনেটে যোনটো চৰিত্ৰ কৰিছে ত্ৰিবেণীয়ে যোনটো চৰিত্ৰ কৰিছে বা অচিন্তই যোনটো চৰিত্ৰ কৰিছে প্ৰত্যেকটো চৰিত্ৰৰ এটা এটা অপচেশ্যন আছে সেই অপচেশ্যনটো গৈ পেলাই এটা সময়ত যে কেতিয়াবা নিৰন্ত্ৰণৰ বাহিৰৰ গুচি যায় অপচেশ্যনটো তো সেই বস্তুটো চাবলৈ পাব মানে প্ৰত্যেকটো চৰিত্ৰত মানে আমাৰ কেতিয়াবা কিছুমান বস্তুলৈ অপচেশ্যন থাকে সেই অপচেশ্যনটোৱে মানে কিমান এটা মানুহক ধ্বংস কৰি দিব পাৰে কেতিয়াবা কিছুমান অপচেশ্যন আপোনাৰ কাৰণে ভাল আপোনাৰ ভাল হয় কিছুমান ধ্বংসফালেও গুচি যায় তো সেই সেই তেনেকৈ কাহিনীটো গোটেই তেনেকৈ গৈ থাকে ত' পৰিৱেশ পৰিস্থিতিত পৰি পেলাইহে আচলতে প্ৰত্যেকটো চৰিত্ৰই নিজৰ নিজৰ ডিচিশ্যনছবোৰ বা নিজৰ নিজৰ কিছুমান ঘটনা ঘটি যায় তেনেকৈ তো তেনেকুৱা কাহিনীটো কিন্তু তেনেকুৱা নহয় যে খালী ডাৰ্কে হয় চিনেমাখন ভাল ভাল হেৰিও আছে তো চিনেমাখন তেনেকুৱাকৈ মানে

বা আমি যোৱা চোৱাৰ প্ৰতি এটা এডিকশ্যন আহে এলকোহল এডিক্সন এলকোহল এডিকশ্যন আহে এইবিলাক ধৰা এটা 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 পিখাচ বুলি ক'ব লাগিব এডিকশ্যন বুলি ক'ব লাগিব এক প্ৰকাৰ ত' এই যিটো এনেকুৱা ধৰণৰ এডিকশ্যনৰ এনেকুৱা ধৰণৰ কিছুমান বস্তু তাত ৰিফ্লেক্ট হ'ব নেকি চিনেমাখন দেখিবলৈ পাম নেকি এতিয়া তুমি যোনকেইটা মানে কথা ক'লা মানে ডাইৰেক্টলি দেখিবলৈ নোপোৱা যে মানে আচ্ছা এইটো পৰ্ণ এডিকশ্যন হয় তো মদা মদ মদ খোৱাৰ এডিকশ্যন হয় এলকোহল মানে মই ভাবোঁ গোটেইখিনি মিশ্ৰণ হৈ পেলাই মানে মানে এটা এটা পইণ্ট থাকে ন এটা মানে য'ত মানে তুমি মানে হয়তো মানে নিজক হেৰুৱাই দিয়া নিজকো চিন নোপোৱা হৈ যোৱা সেনেকুৱা পৰিস্থিতি হৈ হৈ যায়গৈ চিনেমাখনত ছবিখনত কিয় মানে কিয় মানে দুটা বস্তু কাৰণে হয়তো সেই বস্তু যে নাপায় বহুত পাই গ'লে ত' সেই নোপোৱা পোৱাৰ মাজত সেইকাৰণে ছবিখন চাব লাগিব মইতো নকওঁ কি নাপায় হয় কি পাই হয় কিন্তু ছবিখন চালে সকলো উত্তৰ মহাবোৰ দৰ্শকে পাই যাব নামটো পিখা আচলতে নাম নাছিলে প্ৰথমতে আমাৰ ছবিখনৰ নাম আছিলে থ্ৰী পয়জনছ থ্ৰী পয়জনছ মানে বুদ্ধিজিমত তিনিটা এনেকুৱা বস্তু আছে যোনটো মানে মানুহৰ কাৰণে বেয়া বুলি কয় যেনেকৈ লাষ্ট তাৰপিছতে গ্ৰীড আৰু এটা কিবা আছে নহয় পাহৰি গ'লো সেই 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 তিনিটাক সেই তিনিটা হেৰিক লৈ পেলাই আচলতে সেই তিনিটা পয়জনক লৈ তিনিটা তিনিটা পয়জনক লৈ পেলাই আচলতে গোটেই কাহিনীটো আমি সেই মানে বনোৱা হৈছিল থাৰ্ড ৰেংক অঁ কিন্তু থ্ৰী পইজেনছ নামটো মই একদম অনেষ্টলি কৈ দিছোঁ থ্ৰী পইজেন নামটো অলপমান বেছি ইংৰাজী হৈ গৈছিলে সেইকাৰণে আমি কিন্তু পিখাজটো একদম যায় মই মইতো ভাল মই কৈছিলোঁ যে পিখাছ কৰাৰ পিছত মোৰ একচুৱেলি আৰু ভাল লাগিছে ত' পিখাজ নামটো তেনেকৈ আহিলে আৰু পিখাজো একদম ষ্টৰিটোৰ লগত বা গোটেই কাহিনীটোৰ লগত বহুত ধুনীয়াকৈ যায় একদম চাব পাৰিবা আৰু মইতো ভাবোঁ এনেকুৱা ছবি মানে আমি দৰ্শকক দেখুৱাতো উচিত কিছুমান মানে ধৰি লোৱা বহুত ধৰণৰ চিনেমা থাকে তো মই ভাবোঁ এইখন বহুত ট্ৰু চিনেমা হয় মানে বহুত হাৰ্ছ ট্ৰুথ বুলি আমি কথা এটা কওঁ যে জীৱনৰ সত্য সত্যৰ ওপৰত মানে মানে একদম ট্ৰু ষ্টৰি হয় মানে এইটোৱেই হয় খালি চিনেমাখন খালি অলপমান এইটিন প্লাছ হয় তাৰ মা দেউতাৰ লগতো পাৰিবা অঁ এইটিন প্লাছ চিনেমা মানে তাত কিবা ছেক্সুৱেল হেৰি বুলি নহয় মানে কিছুমান বস্তু আমি মানে স সৰু ল'ৰা ছোৱালীয়ে এইটিন প্লাছ নহয় ছিক্সটিন প্লাছ হ'ব তো সৰু ল'ৰা ছোৱালীয়ে দেখাটো ঠিক নহয় বুলি মানে ভাবে তো সেইটো হিচাপত মই কৈছোঁ চাব চবেই পাৰে কিন্তু মানে যিটো মানে এডাল্ট আন এডেড চিনেমা হয় আ এডেড চিনেমা হয় মানে ছেক্সুৱেল চিন তেনেকৈ তেনেকৈ বেছি নাই নাই মানে ছেক্সুৱেল বুলি তেনেকুৱা একো নাই তেনেকুৱা একো নাই মানে সেইটোৰ ওপৰত হেৰি কৰি কোনো চিনেমা মানে আমি তেনেকৈ কৰা নাই কিমান দেখাব লাগে বুলি একদম মানে ছেক্সুৱেলৰ পৰা আদি কৰি সেইবোৰ একো নাই একদম যোনটো কাহিনী আমি ভাবোঁ যে স্ক্ৰিপ্টৰ মতে গৈছে বা এইটো হ'ব লাগে তো আমি তেনেকৈয়ে দেখুওৱা হৈছে ছবিখন পিখাচ পিন্ধি আহিছোঁ পিখাচ তিনিটা এটা তিনিটা মানে হেৰিৰে এটা শব্দ তিনিটা তিনিটা তোমাৰ লেটাৰ এটা শব্দ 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 পিখাচ পিখাচ তো ঠিক তেনেকৈ তিনি তিনি লিটাৰ এটা ট্ৰাইংগুল এটা হেৰি আছে অঁ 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 তেনেকৈ ক'ব পাৰা তেনেকৈ ক'ব পাৰা তুমি যেতিয়া নিজে ভাবি পেলাই কথাটো কৈছা ঠিক কথা কৈছা সেনেকে ক'ব পাৰা আচলতে চিনেমাখন গৈ ট্ৰায়েংগলে হয় মানে আজি ধৰি লওক আমি চাৰিটা চৰিত্ৰ আছোঁ তাতে চাৰিটা চৰিত্ৰ কিন্তু এইটো লগত ইণ্টাৰলিংক হয় সোমাই যায়গৈ মানে তেনেকুৱা টাইপ কাহিনীটো ভাল ইণ্টাৰেষ্টিং কাহিনী ইণ্টাৰেষ্টিং ষ্টৰি আমি যেতিয়া প্ৰথমতে ষ্টুডিঅ'লৈ গৈছিলোঁ কাহিনীটো শুনিবৰ কাৰণে মই তোমাক কৈছোৱেই ব্যতিক্ৰম যদি ব্যতিক্ৰম মানে মোৰ ভয়ো বহুত লাগিছিলে যে এইখন এই চৰিত্ৰটো মই কেনেকৈ কৰিম তো এনেকুৱা বহুত প্ৰশ্ন আহিছিলে কৰাৰ আগত যেতিয়া আমি লাহে লাহে অমিতাভ দাক আচলতে ক'ব লাগিব তেওঁ আমাক বিৰাট ধুনীয়াকৈ মানে তেওঁ ডিৰেক্টৰ যিটো মানে হেৰি পদটো ল'লে বহুত ধুনীয়াকৈ তেওঁ হেৰি কৰিছে আৰু আমাক বহুত ৱৰ্কশ্বপছ কৰাইছে বহুত মেডিটেশ্যন ক্লাছেছ দিছে আমাক তো বিৰাট ধুনীয়া অভিজ্ঞতা আছিলে এই ছবিখন মানে মই বহুত শিকিব পাৰিলোঁ বহুত জানিব পাৰিলোঁ অভিনয়ৰ বিষয়ে হওক বা এখন ফিল্ম মেকিঙৰ বিষয়ে হওক আমি পাপুদাও ইনফেক্ট পাপুদাও খুব তেওঁ আমাৰ চিনেমেটগ্ৰাফাৰ তেওঁ কালাৰ পেলেট আমি কালাৰ পেলেটত কাম কৰিবলৈ চেষ্টা কৰিছোঁ আৰু ভাল লাগিল কাম কৰি পেলাই আৰু মই বহুত শিকিলোঁ জানিলোঁ বুজিলোঁ আৰু আশা কৰোঁ এনেকুৱা যাতে প্ৰজেক্ট মই সদায় পাই থাকোঁ আৰু থেংক ইউ আচলতে থেংক ইউ টু দি এণ্টায়াৰ পিখাছ টিম মোৰ কো এক্টাৰছ হওক বা স্পট দাদা লাইট দাদা মেকআপ চব থেংক ইউ ছ' মাছ মই এই পডকাষ্টৰ জৰিয়তে আচলতে চবকে ধন্যবাদ জনাব বিচাৰিছোঁ এণ্ড তেওঁলোকে ছাপৰ্ট কৰিলে আচলতে আমি কামটো কৰি ভালকৈ কৰিবলৈ সুবিধাটো পাওঁ তুমি যেতিয়া কেৰেক্টাৰটো সোমাইছিলা কেনেকুৱা লাগিছিলে নিজকে এতিয়া আমি মই মই ৰিচেণ্টলি ডাবিং কৰি থাকোঁতে আমাৰ কিংচুক দা কিংচুদা খুব ডাঙৰ এজন মিউজিক ডিৰেক্টৰ হয় মিউজিক ডিৰেক্টৰ নহয় এটা চাউণ্ডৰ কাম কৰে বিৰাট ডাঙৰ ভাল ভাল ডাঙৰ চিনেমাত তেওঁ কাম কৰিছে ব বলিউডত তো কিংচুদাই মোক কথা এটা কৈছিলে মানে যেতিয়া আমাৰ ডাবিং লৈ আছিলে আমাৰ চাৰিজন মানুহৰ যেতিয়া ডাবিং হৈছিলে আমাৰ প্ৰত্যেকটো চৰিত্ৰৰ যেতিয়া ডাবিং হৈছিলে তো কিংচুদাই মোক মোক লগ পাওঁতে মোক কৈছিলে যে তোৰ মাজত এই চৰিত্ৰটো আছে তো যে মানে পিখাজৰ যোনটো মোৰ চৰিত্ৰ মই হেৰি কৰিছোঁ তোৰ ভিতৰত ক'ৰবাত আছে সেইটো মানে চাবয়ে গৈছে মানে যোন যোন চৰিত্ৰ মানে ধৰি লোৱা অচিনই যোনটো কৰিছে বা জেনেটে যোনটো কৰিছে বা ত্ৰিবেনে যোনটো কৰিছে তেওঁ মানে সেই গোটেইকেইটা চৰিত্ৰ অলপ অলপ দেখি গৈছে মানে কি প্ৰশ্নটো কি কৰিছিলা পঢ়াই গ'লো মই বেলেগ ফালে গ'লো কেৰেক্টাৰ সেইটোৱে আচলতে মানে অঁ অমিতাভাই মানে এনেকুৱা লেভেলত আমাক ব্ৰেইন ৱাছ ব্ৰেইন ৱাছ বুলি নকওঁ মানে ইমান ধুনীয়াকৈ আমাক মানে কেৰেক্টাৰ ডিজাইন বুলি এটা কথা আছে কেৰেক্টাৰ কেনেকৈ ডিজাইন কৰিব লাগে সেই ডিজাইনিংটো অমিতাভ দায় ইমান ধুনীয়াকৈ কৰিছিলে মানে মইতো ফুল ফুল অন ইন এণ্ড আউট সোমাই গৈছিলোঁ কাৰণে মই মই মনত আছে মই মই এডাল চেইন পিন্ধিছিলোঁ তেতিয়া এই চৰিত্ৰটোৰ কাৰণে তো মই এই চেইনডাল বহুত দিন পিন্ধি আছিলোঁ যেতিয়ালৈকে মই চেইনডাল পিন্ধি আছিলোঁ মানে মই সেই শৰীৰটো বহুত দিন জীয়াইছোঁ মানে সেই একদম ৰাফ ফ্লেম বয়েণ্ট হয় য' মোৰ কেৰেক্টাৰটো বহুত ফ্লেম বয়েণ্ট হয় ইমান বেছি কেয়াৰ নকৰে ইমান খঙাল হয় অলপমান আৰু নিজক যোনটো বস্তু লাগে লাগিবই সেনেকুৱা চৰিত্ৰ আছিলে মানে শৰীৰটোৰ তেনেকুৱা হয় তো মই বহুত দিন সেই চৰিত্ৰটো নিজৰ মাজত জীয়াই ৰাখিছিলোঁ আৰু এইটো হৈ যায় সেইটো মানে আমি ক'ব এতিয়া ক'বলৈ মানে এনেকৈ এনেকুৱা লাগে যে এই এনেই মিছা কথা কৈ আছে কিন্তু নহয় একচুৱেলি হৈছিলে মোৰ মানে মই একচুৱেলি তেনেকুৱা হৈ গৈছিলোঁ কেইদিনমানৰ কাৰণে কিন্তু লাহে লাহে এইটো নাইকিয়া হৈ যায় তো মই যেতিয়া কৰি আছিলোঁ তেতিয়াতো ভাল লাগিছিলে আৰু বিৰাট এক্সাইটিং আছিলে আচলতে গোটেই জাৰ্ণিটো আজি আমি দুবছৰ আগত ছবিখন শ্বুটিং কৰিছিলোঁ দুহেজাৰ বাইছ চনত আমি আৰম্ভ কৰিছিলোঁ আৰু থাকি যায় এনেকুৱা চৰিত্ৰটো মানে যেতিয়ালৈকে ছবিখন আই থিংক ৰিলিজ নহয় তেতিয়ালৈকে মানে সেইটো বস্তু হাঁহি ভাহি ভাল লাগি থাকে মানে আৰু ৰিলিজৰ পিছতো ভাল লাগে বাৰু সেইটো কিন্তু এতিয়া মানে এটা বেলেগ ধৰণৰ এক্সাইটমেণ্ট এটা চলি থাকে আৰু চৰিত্ৰটো কৰি বিৰাট ভাল লাগিছিলে তেতিয়াও ভাল অনুভৱ কৰি আছিলোঁ ৰাতি শোৱাৰ সময়ত কেতিয়াবা কাহিনী কথাটো ভাবা বা কেতিয়াবা তোমাৰ কেৰেক্টাৰটোৰ বিষয়ে ভাবা সেইবোৰ কেনেকুৱা লাগে ৰাতি শোৱাৰ সময়ত ৰাতি শোৱাৰ সময়ত কেনেকুৱা লাগে মই ক'ব নোৱাৰিম কিন্তু মোৰ এটা মনত আছে আমাক গোটেই গ্ৰুপটোক মানে আমাৰ চাৰিজনক এটা মিউজিক দিছিলে অমিতাভ দায়ে ত' সেই মিউজিকটো শুনালে কিন্তু মই একদম একদম সেই চৰিত্ৰটো হৈ যাওঁ কিন্তু বৰ ডাৰ্ক মিউজিক এটা আছিলে আৰু প্ৰত্যেকজনৰ কাৰণে সেইটোৱেই মিউজিক আছিলে আমাক সেইটো শুনাই চকু বন কৰাই পেলাই থৈ দিয়ে বহুত দেৰি তাৰপিছতে আৰু আমি তেনেকুৱা বহুত ৱৰ্কশ্বপ পাৰ কৰিছোঁ মানে য'ত বহুত ডিপ তেওঁ আমাক লৈ গৈছিলে মানে চৰিত্ৰটোৰ ভবা নাছিলোঁ মানে কেতিয়াও ইমান মই ডিপ ডিপ যাম বুলি তো সেই মিউজিকটো যেতিয়া শুনো কিন্তু মোৰ একদম গাৰনোম এতিয়াও থিয় হৈ গৈছে অলপ অলপ তো সেইটো মানে কিবা এটা আছিলে সেই মিউজিকটোত যোনটো মানে এনেকৈ ডিজাইনিঙেই তেনেকৈ হৈছিলে য'ত মানে মই সেইটো শুনিলে এতিয়াও যদি মই শুনো মই অকণমান লগালগ তালৈ গুচি যাওঁ মানে তো হোৱাৰ সময়ত তেনেকৈ ভবা নাযায় কিন্তু এইটো হয় মানে মিউজিক চিউজিকৰ লগত অলপমান বা সেই চেইনডাল পিন্ধিলে মোৰ তেনেকুৱা হৈ যায় মানে কেতিয়াবা সেই ৰোগটো মানে সেইটো তুমি চিনেমাখন ছবিখন চোৱাৰ পিছত গম পাবা যে মই কি হৈ যাওঁ তো সেই তেনেকুৱা আৰু ছাব্বিছ জুলাই ছাব্বিছ জুলাই পূৰা একদম এনেকুৱা এনেকুৱা লাগিছে যে চিনেমাখন কালিয়ে ৰিলিজ হওক কালি চাব যাওঁ এনেকুৱা লাগিছে মোৰো লাগি আছে কিন্তু আমি ৰ'ব লাগিব অলপমান মানে সঁচাই মানে এটা ইউনিক নামটো ইউনিক প্লাছ ষ্টৰিটো শুনা শুনি পেলাই মোৰ এনেকুৱা লাগিছে মই এনেই মানে দেখিবলৈ পাম ছবি হলত চাব লাগিব চাব চাব চবে চাব আৰু মই যিমান দৰ্শক আছে মোৰ ভিউৱাৰ্ছ ফেচবুকৰ হওক ইউটিউবৰ হওক সকলোকে মই ৰিকুৱেষ্ট কৰি কৈছোঁ আপোনালোকে আহক অহা ছাব্বিছ জুলাইত আহি আছে চিনেমা হলত পি সাজ আৰু গম নিজৰ ল'ৰা ছোৱালীবোৰ লৈ আহিব অলপ ফিক্স নাই যাতে পি সাঁচৰ পৰা ভাল হয় নে নহয় পিছে পিখাছে আমাৰ যিটো মানে তোমাৰ মই এইটো কথা জানিব বিচাৰিছোঁ চিনেমাখন কিবা দেখা নেকি এনেই এন ডিঅত কিবা এনেকুৱা দেখাই নেকি পিখাছৰ পৰা সেইটো মই মই একো নকওঁ এতিয়া আমাৰ ইমান ডিটেইলছ দিব নোৱাৰোঁ মানে পিখাচ হ'লে কি হৈ যায় কি হ'ব সেইটো মানুহে উত্তৰ নিজেই বিচাৰ কৰিব লাগিব আৰু চিনেমাখনতো সেই উত্তৰটো দিয়া যাব কিন্তু এতিয়া ময়ো ক'ব নোৱাৰোঁ নিজৰ পাৰ্চনেল কথা কৰিব কিন্তু চিনেমাখনতো দেখুওৱা যাব সেই বস্তুটো ডেফিনেটলি কিন্তু সেইটো চাব মানুহে হলক গৈ চাব বাৰু ভাল লাগিলে কথা পাতি ভাল লাগিল নিৰুপম শইকীয়া ভাল কাম কৰি চোৱা তোমাৰ গানো মাজে মাজে ওলাই থাকে দুই এটা গান ভাল লাগে সেইখিনি গান গীত হয় চাই ভাল লাগে কিন্তু কাম কৰি আছ আৰু এইবাৰ থিয়েটাৰতো যাবা হয় হয় সেইখিনি থিয়েটাৰ ফিংগাৰ্ছ ক্ৰছ তাকে ভাল হ'ব থিয়েটাৰ ভাল হওক ভাল হওক চবৰে ভাল হওক আচলতে খালি মোৰ বুলি নহয় আমাৰ চবৰে যাতে ভাল হওক তাৰে কামনা কৰিছোঁ অ'কে তুমি যেতিয়া চবৰে ভাল কামনা কৰিবা তেতিয়া চবৰে ভগৱানেও মানে তোমাক বেছি যিটো উইচ ন সেইটো হাণ্ড্ৰেড পাৰ্চেণ্ট হাণ্ড্ৰেড পাৰ্চেণ্ট চবৰে ভাল চিন্তাই কৰিব লাগে আৰু চবেই কাম সবেই সবেই কষ্ট কৰি আছে চবেই নিজৰ নিজৰ দিশত নিজে নিজে কষ্ট কৰি আছে আৰু ভাবোঁ সেই কষ্ট এদিন ৰাং লাইগিবিংগাৰ ফিংগাৰ ক্ৰছ এতিয়া